ভূমি জালিয়াতি গোচৰতে এবাৰ সাঙুৰ খাইছে এজন অধিবক্তা আৰু এজন নটৰী বিষয়া। ভুল তথ্যৰ আধাৰত ভুৱা শপতনামা তৈয়াৰ কৰি ভূমি আত্মসাতৰ চেষ্টা চলোৱাৰ অভিযোগ উত্থাপন হৈছে। এই লোকজনৰ ঘৰ শোণিতপুৰৰ জামুগুৰি ঘাটত। অসীম নাথ নামৰ এই লোকজনৰ পিতৃ প্ৰয়াত দেৱকান্ত নাথৰ তেজপুৰৰ চানমাৰীত আছিল 466 নম্বৰৰ পট্টাৰ 106 নং দাগৰ মাটি। এই ভূমি অসীম নাথৰ খুৰাকৰ দুই পুত্ৰ পাঞ্জল নাথ আৰু প্ৰশান্ত নাথে অধিবক্তাক মেনেজ কৰি আত্মসাতৰ চেষ্টা চলোৱাৰ অভিযোগ উত্থাপন হৈছে। আমাৰ খুৰা ল'ৰা গ'ল, গৈ পেলাই মোক এখন নটিচ দেখুৱালে, ক'লে কি তুমি তেজপুৰলৈ যাব লাগে, তাত গৈ তোমাৰ দেউতাৰ নামটো যে কাটিলে আপত্তি নাই তাক ক'ব লাগে। আৰু যিখন মই এফিডেভিটত চহী কৰিছোঁ সেই এফিডেভিটখনৰ নম্বৰৰ লগত এই এফিডেভিটৰ নম্বৰ নিমিলে, যিটো দলিল নম্বৰ। তাৰপৰা মই দৰখাস্ত লিখিলোঁ, দৰখাস্ত লিখি ইয়াত দিলোঁ দলিলখন। আমি ইংলিছত লিখা দলিলত চহী কৰা নাই, হয় কি কয় আৰু নটাইত মই চহী কৰা নাই, মোৰ দাদাইও কৰা নাই, মায়েও কৰা নাই, নটাইত আমি চহী কৰা নাই। এই ভূমিৰ বাবে আপত্তিবিহীন প্ৰমাণ পত্ৰৰ দলিলত চহী কৰা নাই অসীম নাথ, জ্যেষ্ঠ ভাতৃ অনন্ত নাথ আৰু মাতৃ মোহিনী দেৱীয়ে। অধিবক্তাৰ পৰামৰ্শত দলিলত ভাৰতীয় লোকৰ চহী কৰাইছিল প্ৰাঞ্জল নাথ আৰু প্ৰশান্ত নাথে। এই সন্দৰ্ভত শোণিতপুৰৰ চক্ৰ বিষয়াক এক অভিযোগ দাখিল কৰিছে অসীম নাথে। এই বিষয় সন্দৰ্ভত এক গোচৰ ৰুজু কৰিছে চক্ৰ বিষয়াই। আজি অসীম নাথ, চান অফ দেৱকান্ত নাথ, আৰু লেণ্ড ৰেকৰ্ডৰ তেখেতৰ নামটো দেৱধৰ দাস হৈ আছে, একেজন ব্যক্তি বুলি তেওঁলোকে কৰিছে। তেখেতে আহি জনালে, লিখিতভাৱে তেওঁ দিছে যে তেওঁ কোনো ধৰণৰ এফিডেভিট চহী কৰা নাছিল বা তেখেতৰ মাতৃয়ে কোনো ধৰণৰ এফিডেভিট চহী কৰা নাছিল। আৰু আবেদনকাৰী প্ৰাঞ্জল কুমাৰ নাথে যিখন এফিডেভিট ছাবমিট কৰিছে সেইখন এখন ফেক এফিডেভিট, আৰু জালিয়াতিৰে এফিডেভিট বনাই তেখেতৰ নামটো কৰ্তন কৰিব বিচাৰিছিল বুলি অভিযোগকাৰীয়ে অভিযোগ দিছে। গতিকে এই সন্দৰ্ভত যিহেতু এফিডেভিট ফেক কৰি ছাবমিট কৰাটো এটা ক্ৰিমিনেল কেছ, আমি এই সন্দৰ্ভত আজি এখন এফআইআৰ লজ কৰিম আৰু আমাৰ আৰক্ষী বিভাগক উক্ত গোচৰটো তদন্ত কৰিবৰ বাবে চমজাই দিয়া হ'ব। ভুৱা দলিল বা নটাৰী কৰা অধিবক্তাও আহিব তদন্তৰ আওতালৈ, তেতিয়াই ওলাই পৰিব জুলুঙাৰ মেকুৰী। তেজপুৰৰ পৰা পংকজ শইকীয়াৰ ৰিপৰ্ট, এন বি নিউজ।